Please subscribe PMG Production and press the bell icon. হইছে কেপি চুৰ কোনে কৰিলে এই চুৰি কাণ্ড এয়া বিশ্বৰ ৰাজকে এই গায়ে নিজৰ অৱস্থাৰ সন্দৰ্ভত আমাৰ সাংবাদিক এম আই কি জনালে পাতালপুৰি হাইস্কুল খেলপথাৰ প্ৰবল বানপানী সৃষ্টি হৈছে এই সন্দৰ্ভত ইন্দ্ৰ দেৱতাই কি মন্তব্য দিলে কি এম জি নিউজলৈ স্বাগতম মই অকণি ৰূপে পাতালপুৰিত ভয়াৱহ বানপানীৰ সৃষ্টি হৈছে এই বানপানীৰ সবিশেষ জনাব আমাৰ সাংবাদিক এম আই এ গতিকে আমি এম আইৰ ওচৰলৈ যাওঁ হয় এম আই ইন্দ্ৰদেৱতাৰ বহুমূত্ৰ ৰোগ হৈছে আৰু এই বহুমূত্ৰ ৰোগৰ ফলত ইয়াত বানপানী হৈছে আৰু অসীম কলিতাই দেখুৱাই দিব ইয়াত বানপানীৰ কেনেকুৱা সৃষ্টি হৈছে তুমি কেমেৰাটো দেখুৱাই দিয়া তুমি কি কেমেৰা লৈ আহা কেমেৰাটো ভাল হৈছেনে পিকচাৰ বঢ়িয়া হৈছে অঁ আপোনালোকে দেখিছে ইন্দ্ৰৰ বহুমূত্ৰ ৰোগৰ ফলত কেনেকুৱা ইয়াত বানপানী হৈছে আৰু ল'ৰা ছোৱালী স্কুললৈ যাব নোৱাৰা হৈছে আপোনালোকে এতিয়া কি ক'ব হয় এমাই জনাব তাত কেনেকুৱা পৰিস্থিতি হৈছে এমাই হয় এমাই জনাব তাত কেনেকুৱা পৰিস্থিতি হৈছে কি ক'ব হয় আপুনি কোৱা অঁ আমাৰ বাপে কোৱা এতিয়া বিচ্ছিন্ন হৈছে সংযোগ এতিয়া মই তোক জিঅ' ফোনেৰে মই তোক কল কৰিব বিচাৰিম ইয়াত জিঅ' ফোনৰ নেটৱৰ্ক নাই এতিয়া আমি অলপ দেখুৱাম ইয়াত বানপানী তুমি ইয়াত বানপানীটো অলপ দেখুৱাই দিয়া হয় এনেকুৱা এয়া আপোনালোকে দেখা পাইছে যে এনেকৈ তিৰোতাসকলে কেনেকৈ নিজৰ ল'ৰা ছোৱালীক স্কুললৈ অনা নিয়া কৰিছে সিহঁতৰ মেখেলা ভিজি গৈছে আৰু মাজে মাজে এখন দুখৰ জোকৰ ধৰিছে মই আকৌ মই ইন্দ্ৰদেৱতাক ৰিকুৱেষ্ট কৰিছোঁ যে তেওঁ বহুমূত্ৰ ৰোগটো তেওঁ যেন জমপুৰি হস্পিটেলত গৈ তেওঁ ভাল কৰি আনে মই সেই ইন্দ্ৰদেৱতাক মই অনুৰোধ জনাইছোঁ তেওঁ যেন পাতল জমপুৰি হস্পিটেলত সোনকালে গৈ আমাক এই বিপদৰ পৰা ৰক্ষা কৰে নহ'লে আমাৰ ৰাইজে থনৰ ব্যৱস্থা কৰি দিব নহ'লে আমাৰ এই তিৰোতাবিলাকৰ মেখেলা দাঙি যাওঁতে আৰু জীৱন যাব আৰু সিহঁতক বহুত জোকে ধৰিব গতিকে মই আপোনাক ধৰি দিছোঁ আপুনি বৰষুণ বন্ধ কৰি দিয়ক আৰু আপুনি আপুনি ইন্দ্ৰদেৱতা আপুনি সোনকালে জমপুৰি হস্পিটেলত গৈ আপুনি চিকিৎসা কৰক আৰু আপোনালোকক আপোনাৰ বহুমূত্ৰ ৰোগটো ভাল কৰক এয়াই আমাৰ কামনা আৰু হয় আমি এতিয়া অলপ এজন মানুহ দেখা পাইছোঁ আমি তালৈকে যাম আপোনালোকে দেখিছে মই জপা খুলিব ধৰিছোঁ ইয়াতে এনেকুৱা বানপানী হয় আপোনালোকে দেখিছে ইয়াত কেনেকুৱা বানপানী ঐ ঐ তুমি আহা তুমি আহা তুমি ইয়াতে কি কৰি আছ ফেচবুক লাইভ কৰি আছো তুমি কোৱাচোন এই বানপানীৰ লগত তোমাৰ কি ক'ব লগা আছে মোৰ অসুবিধাটো মোৰ বহুত অসুবিধা মোৰ ল'ৰা ছোৱালী একচুৱেলি আহিব পৰা নাই স্কুলক বিৰাট অসুবিধা এতিয়া যাতায়াতৰ সেনেহেন হৈছে প্ৰব্লেম
মই ইন্দ্ৰদেৱতাক এটাই ৰিকুৱেষ্ট কৰিম যাতে তেখেতে তেওঁৰ বহুমূত্ৰ ৰোগটো জম্পুৰী হস্পিটেলত ঠিক কৰে যাতে, সেইখিনি মোৰ কামনা। আৰু এতিয়া মই বিজি হৈ যাওঁ। হয়, আপোনালোকে এই মানুহজনৰ ভাষ্য শুনিলে সকলোৱে ইন্দ্ৰদেৱতাৰ তাৰমানে তেওঁৰ বহুমূত্ৰ ৰোগটো ভাল কৰিব বিচাৰিছে আৰু তোক জম্পুৰী যায় সকলোৱে তোক চিকিৎসা কৰাটো বিচাৰিছে। এতিয়া মই হয় মই কেমেৰা পাৰ্চন অসীম কলি দাৰ মই এম আই এ কে কে এম জি সংঘটিত হল তাৰ অভিযোগ আমাৰ সাংবাদিক এম আই এ জনাব। গতিকে আমি এম আই এৰ ওচৰলৈ গৈছো। হয়, আমি বৰ্তমান উপস্থিত আছোঁ বেনাবাৰী বজাৰত। সেই বেনাবাৰী বজাৰৰ এখন বিশেষ দোকান কলিতা ষ্ট'ৰত কে পি চুৰ হৈছে। মই কেমেৰা পাৰ্চন নকিয়া 1200 মডেলক আহিবলৈ অনুৰোধ জনাইছোঁ মোৰ সৈতে। তেওঁৰ দোকানত কেনেকৈ কে পি চুৰ হ'ল আমি তেওঁৰ পৰা জানি ল'ম কথাখিনি। হয়, মই আহিছোঁ দোকানৰ সন্মুখত। এতিয়া তেওঁলোকক সুধিম মই কেনেকৈ কে পি চুৰ হৈছে। মই কেমেৰা পাৰ্চন 1200 মডেলক মই ভালকৈ দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ। মই হয় আমি শুনিবলৈ পাইছোঁ আপোনালোকৰ দোকানত কে পি চুৰ হৈছে। এই কে পি চুৰটো কেনেকৈ হ'ল? মই দুখনৰ মালিক নহয়, এই দুখনৰ মালিক এইটোহে, মই দুখনৰ কৰ্মচাৰীহে। হয় নেকি? হয়। এতিয়া আপুনি কওকচোন কেনেকৈ কে পি চুৰ হ'ল? কেনেকৈ কে পি চুৰ হ'ল সেইটো ক'ব নোৱাৰোঁ, কিন্তু কে পি দুপকাত চুৰিছে। আৰে খেপিটো চুৰ কৰছে কৰছে, দুখনৰ অনিষ্ট কিয় কৰিব লাগে? এই বিশ্বকৰ্মা পূজাৰ মালা আনিছিলোঁ, তাৰো দুডাল মালা আনিছে, আধাতে গাড়ী তাৰ পামচাৰ হ'ব, ইমান অভদ্ৰ মানুহ থাকে না। হয় হয় হয়। কেতিয়া কে পি চুৰ হৈছে? এই ৰাতি 12টামান বজাত হৈছিল নেকি, গম পোৱা নাই, মই ঘৰত বাগান দিছিলোঁ। এতিয়া আপোনালোকৰ যি দোকানত কে পি চুৰ হৈছে, এতিয়া আপোনালোকৰ ক'ব লগা কি আছে? হে এইবিলাক উঠা পঠা প্ৰশ্ন কৰ নাথাকিবি, এনে থানাত টেনশ্যনত আছোঁ, মালিক চেন দেখিছে না কিমান টেনশ্যনত আছে, কোনে নিছে কে পি পুলিচে চাই আছে বিচাৰি আছে, এতিয়া কোনে ক'ব পৰা নাই। এম আই কেমেৰা পাৰ্চন নকিয়া 1200 মডেলৰ সৈতে বেনাবাৰী কে এম জি নিউজ। 1200 মডেল যাওঁ এতিয়া আমাৰ ভিতৰত বিৰতিৰ সময় হৈছে, গতিকে আপোনালোকে ভাত খাই চাহ খাই যি খাই খাই আহিব পাৰে, আমি ইয়াতে আছো, ক'লো হৈ নাযাওঁ, গতিকে আপুনি আপোনালোকে যাব পাৰে এতিয়া। কি হলে দে মই চাহ খাই মজা
আমি আপনার লোকের মাজলে উভতে আইসো গিয়ে আমি নিউজ বাতরে আইসো খাপেখাই জানাবো বাপ্পা কি আজব গরু দেখা লো দেখা হবে আমার এমআই তার উপস্থিত আছে জনাব এমআই হয় নপ্রভু আমি উপস্থিত আছো আজি এখন বিশাল পথারত মই মাইক্রোমেক্সর সহিত উপস্থিত আছো ক্যামেরা পার্সন এজন গাইর কথা আমি শুনে আছো তো বড় আসব গাই এইজনে আর সেইজনে গাইর ওসরলে আমি যাবলে বিচারিছো আমি ক্যামেরা পার্সন মাইক্রোমেক্সর সেই গাইজনের ওসরলে আহিবলে অনুরোধ জানাইছো হয় নপ্রভু আমি আইছো তোর ওসরলে এইজনে গাও গাই আপনার নাকি এই গাইজনী আপনি এই যখন পথারত যান গাই আছে সিমান গাই আপনার গোটে নয় মোটামুটি পাঁচজনী মান আছে আপনি হয় মানে গাইজনীক কেটামান প্রশ্ন করবেন পারিম নে হয় আপনার বোলে খুব মানে সোজ আর সোজ করে বেচা বলায় কথাটা সত্য নে সোজ করতে আপনার বেচা বলায় এই বেচা বলাতে আপনি কিবা কিবা কষ্ট পায় নাকি হয় আপনার যে হোজ করলে পেশা বলা এই কথাটা সত্য নাকি হয় আপনার এই ডক্টরের ওসরলে নিয়া হয়েছিল হয় ডক্টর তাকে যাতে আপনার কি হওয়া বলে কে হয় আপনি কোয়া হয় হয় আমি শুনব পাইছো যে গাইজনের মুখের পর পেলু হতে পেলুয়ার কারণে বলে শোজ করলে পেশা বলায় এটা গাইজনের মুখের পর শুনিল এইজনে বিশ্বর আজব গাই হব পারে হয় আপনার চাই লোক এই গাইজনের মুখখন এই গাইজনে কি এটা আজব কাণ্ড করেছে তো মানে শোজ করলে পেশা বলায় আর তো পেলু হয়েছে তো ডক্টর তাকে গেছিল তো মো নিজে গেছে হয় মানে এম আই ক্যামেরা পার্সন মাইক্রোমেক্সর সহ কে এম জি নিউজ ধন্যবাদ কি করছো পেলু হয়েছে কি হ গাহরি বেশি খাওয়া আছে ভাই সেই কারণে আগতে মূর লোক এই কি নগটা কথা শুনিছো কি কবি এই পৃথিবীর মায়া ধন্যবাদ এমআই তার লগতে আমার বাতরি শেষ হওয়ার সময় হয়ে পড়েছে গতি আমি এই কে এম জি নিউজের পর বিদায় লোক বিচার নমস্কার শুভরাত্রি নমস্কার শুভরাত্রি মানুহ ঘৰত যাব ইচ্ছা কি মানে তুই যাবি নাকি মাংস অলপ মে তোক যদি তাৰে দি সেইকাৰণে গোটেই তিনিটা ভাগে দিব না দিগদাৰ হব সেইকাৰণে দুটাই খাওঁ অলপ অলপ খাম বেছিকে খাওঁ পৃথিৱীত তৈ আছে নেকি একলে পৃথিৱী চিপৰা নহয় মাংস অলপ মেনেছি তাকো মই নাই খাবা নেদাই তুমি নকৰিব খাবা যাবা আৰু কিন্তু আজি নাগে যাবা ভাই ৰাস্তা গৈ যায় বিৰাট
হ'ব তো মই গাড়ী আধা ৰাস্তাত থৈ যাওঁ এগ্ৰিমেণ্ট হৈছে যি তাতে থৈ যাওঁ এখনে বুলি যাম বোলা ইণ্টাৰেষ্টে বেলেগ না বুলি যাবা নালাগে এ যাং মই তই থাক আজি বয়া যায় নাপাবি ভাই নাযা হেল্ল' যাওঁ যাওঁ হেল্ল'